বর্তমান মই আছো বাইকৰ ডিলাৰ এটাত আৰু বাইকৰ ডিলাৰটোৰ এড্ৰেছটো মই খুদি আপোনালোকক কৈ আছো মোক বহুতে কমেন্ট কৰি আছিলে ছেকেণ্ড হেণ্ড বাইক দেখাব ছেকেণ্ড হেণ্ড বাইক দেখাব তো সেইকাৰণে মই ভাবিলো যে ছেকেণ্ড হেণ্ড বাইক আপোনালোকক দেখাই দিওঁ আৰু দেখা পাইছে মোৰ বেগ চেগত খুব ধুনীয়া ধুনীয়া ছেকেণ্ড হেণ্ড বাইক আছে ৰেচিং বাইক পাব পালচাৰ 220 NS স্কুটি তারপরে আপনার গ্লেমার বাজাজ পালসার 150 আর মূল আছে এজন দাদা দাদা নমস্কার নমস্কার কি টাকার বাইক আরম্ভ হয়েছে আপনার আপনার টিজাবা আপনার স্টার্টিং হয় আপনার 75-80-90 লাগে আছে আপনার কি কি কোম্পানি বাইক রাখিছে আপনার আপনার হিরো আছে আপনার হোন্ডা আছে সুজুকি আছে আপনার রয়্যাল এনফিল্ড আছে রয়্যাল এনফিল্ড তারপর কেটিএম কেটিএম আছে হ্যাঁ আর আৰু আছে আপোনাৰ বহুত ধৰণৰ বাইক আৰু আপোনালোকে ধৰক এই বাইক যে বেচিব তো ডকুমেন্ট আপোনালোকে ট্ৰান্সফাৰ কৰি দিবনে আপোনাৰ 50 ওপৰ আমি সব কৰাই দিম 50 তলৰ কাষ্টমাৰে নিজে কৰিব লাগিব 50,000 টকা ওপৰ যিবিলাক বাইক আছে সেইবিলাক আপোনালোকে কৰি দিব আৰু যিবিলাক 50,000 তলৰ সেইবিলাক কাষ্টমাৰে নিজে কৰিব লাগিব আৰু সম্পূৰ্ণ ডকুমেন্ট আপোনালোকে দি দিবনে সব ক্লিয়াৰ পাব ডকুমেন্ট আচ্ছা ঠিক আছে তেতিয়াহ'লে আপোনালোকক ফটাফট মই বাইকখিনি ডিটেইলছ দি দিওঁ কিয়নো এইফালেও আছে বাইক মই দেখাই দিব বিচাৰিছোঁ পিছফাললৈ আপোনালোকক লৈ যাওঁ আৰু দাদাজন মোৰ লগতে আহক চাওক না এইফালে চাওক এইটো লাইনত বাইক চাওক কিমান মজা মজা বাইক আছে দেখিছে আপোনালোকে এইফালে মেষ্টো আছে 150 একে নতুন নতুন বাইক আৰু এইফালে এফ জেড আছে দাদা আমি এফ জেডৰ পৰা আৰম্ভ কৰোঁ এখন এফ জেড কিমান চনৰ প্ৰাইচ কিমান ৰাখিছে আপোনাৰ 19ৰ হয় 75 আছে 75,000 নেক্সট এখন আছে আপোনাৰ ষ্টাৰ চিটি এখন আছে আপোনাৰ 19ৰ এখন আহিব আপোনাৰ 48 এখন গ্লেমাৰ দাম কিমান এখন আপোনাৰ 30 আহিব নেক্সট এখন আছে পালচাৰ পালচাৰ 150 প্ৰাইচ কিমান এখন আপোনাৰ 70 আহিব কিমান চনৰ 19ৰ নেক্সট আৰু এখন পালচাৰ এখন কিমান চনৰ এখন আপোনাৰ 2013ৰ হয় এখন আছে আপোনাৰ 40 নেক্সট হিৰো মেষ্টো প্ৰাইচ কিমান এখন আপোনাৰ 16 চনৰ হয় এখন আপোনাৰ 40 আহিব 40 হয় 40,000 টকাত স্কুটি নেক্সট এখন আছে আপোনাৰ এখন আছে আপোনাৰ ইয়মা এছ জেড 19ৰ হ্যাঁ এখন আপোনাৰ আছে আপোনাৰ 45 আহিব নেক্সট এখন আছে রয়্যাল এনফিল্ড বুলেট লখিমপুৰ রেজিষ্ট্রেশন প্রাইস কিমান এখন আপোনাৰ 1,10,000 টকা আহিব 1,10,000 কিমান চনৰ বাইক 16ৰ হয় 16ৰ নেক্সট এখন আছে আপোনাৰ এখন আছে 17ৰ হয় এফ জেড এফ জেড ভার্জনটো হ্যাঁ এখন আপোনাৰ আহিব 58 আহিব 58 হয় নেক্সট এখন আছে বাজাজ প্লেটিনার হয় এখন আছে 19ৰ হয় আপোনাৰ এখন আপোনাৰ সব ডকুমেন্টেশন কৰাই মেলি আপোনাৰ 47 আহিব 47 নেক্সট এখন আছে আৰু এখন পালচাৰ এখন আছে 2013ৰ 150 হয় 180 হয় এখন হয় এখন আপোনাৰ 40,000 টকা আহিব 40,000 টকা নেক্সট আৰু এখন আছে ডিস্কভাৰ আছে ডিস্কভাৰ আপোনাৰ 2013 মানৰ হয় এখন আপোনাৰ 30,000 টকা আহিব 30,000 টকা নেক্সট এখন আছে টিভিএস জুপিটাৰ জুপিটাৰ ক্লাছিক্স হয় এখন আপোনাৰ ল'লে 45 মান কৰি দিব পাৰি নেক্সট এখন আছে গ্লেমাৰ এই দুইখন গ্লেমাৰ দাম একেলগে কওক এখন আপোনাৰ 15ৰ হয় এখন আছে 16ৰ আপোনাৰ এখনো আহিব আপোনাৰ 50 এখনো আহিব 48 আহিব 48 আৰু 50 48-50 এই দুখনৰ ভিতৰত আৰু 2016 নেক্সট এখন 180 বাজাজ পালচাৰ 2019ৰ হয় প্ৰাইচ কিমান এখন আছে আপোনাৰ 75 নেক্সট এখন আছে নিউ লুকছৰ গ্লেমাৰ এখন BS6 2021ৰ হয় 2021চনৰ বাইক 12,000 কিলোমিটাৰ ৰানিং হৈছে আপোনাৰ প্ৰাইচ কিমান এখন আছে আপোনাৰ 73 নেক্সট এখন আছে টিভিএছ স্কুটি কওক 2019ৰ হয় এখন আপোনাৰ আহিব 48,000 48,000 নেক্সট আকৌ এখন আছে এপ্ৰিলিয়াৰ 2020 হয় এখন আপোনাৰ লাষ্ট আহিব আপোনাৰ 66,000 নেক্সট এখন আছে আপোনাৰ সুজুকি কি বাইক স্কুটি এখন আছে সুজুকি বাগমেন হয় বাগমেন হয় বাঘৰ নিচিনা তো ঠিক আছে এখন প্ৰাইচ কওক এখন আপোনাৰ 2020 মডেল হয় এখন আপোনাৰ আহিব আপোনাৰ 66,000 স্কুটি ডকুমেন্ট ট্ৰান্সফাৰ কৰি দিব লগতে NS এখন আছে 2019ৰ হয় হ্যাঁ এখন আপোনাৰ 78,000 আহিব 220 পালচাৰ এখন আহিব আপোনাৰ 2019ৰ হয় হ্যাঁ এখন আপোনাৰ 75 কৰি দিব পাৰিম বহুতে 220 পালচাৰ বিচাৰি থাকে একদম নতুন আজি মই দেখাইছোঁ 2019চনৰ বাইক খুব ধুনীয়া বাইক আহক লৈ যাওক আৰু মই এড্ৰেছটো কৈ আছোঁ আপোনালোকে ভিডিঅ'টো চাওক নেক্সট এখন আছে কেটিএম কেটিএম আৰ চি 200 হয় এখন হ্যাঁ এখন 2019ৰ হয় হ্যাঁ এখন আহিব আপোনাৰ 1,10,000 টকা 1,10,000 নেক্সট আকৌ এফ জেড এখন আছে 2019ৰ হয় ইয়মা এছ জেড আপোনাৰ এখন 70 আহিব লাষ্ট এভেঞ্জাৰ 150 কিমান প্ৰাইচ এখন আপোনাৰ 60 আহিব 60 নেক্সট এখন আছে আপোনাৰ এখন আপোনাৰ এক্সএছ 125 সুজুকি 21ৰ হয় হ্যাঁ এখন আহিব আপোনাৰ 70 2021চনৰ এড্ৰেছটো কৈ দিছোঁ লখিমপুৰ পহুমৰা আৰু শ্ব'ৰুমৰ নাম কৈ দিছোঁ বি জি মটৰ্ছ বহুতে বিচাৰি থাকে ৰয়্যাল এনফিল্ড ওপৰত থিলং এখন যদি ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোক আহিব লাগিব লখিমপুৰ পহুমৰা বি জি মটৰ্ছ আৰু একদম এনেকুৱা ধুনীয়া বাইক এখন ৰয়্যাল এনফিল্ড এখন লৈ যাওক আৰু মই লৈ আছোঁ নতুনকৈ বাইক এখন তো আপোনালোকে অকণমান মোক ঠেলিয়াই গতি আগলৈ লৈ যাওক নেক্সট এখন আছে আপোনাৰ গ্লেমাৰ দাদা এখনৰ দাম কিমান এখন আপোনাৰ 2017ৰ হয়
17 price kiman ekhon apuna 110000 taka 110000 taka royal enfield thunderbird gorom bird no hoy next ekhon ase glamour glamour apuna ekhon ase bs4 hoy apuna 2017 hoy ekhon aibo apuna 55 55 next ekhon ase super splendor ekdom khub dhuniya bike standard bike ekhon apuna 17 hoy hoy ekhon apuna 56000 hai 56 super splendor next ako ekhon ase pulsar 150 2020 model. Dual is dual ABS. Ekhon apuna aibo 75000. Next, ekhon ase ekhon Suzuki Bugman. Bugman. Bugman loi jak scooty Suzuki company. Bugman boli mon nakao Tiger Man boli kao. Thik ase. Apuna AS4 mane AS04 Shivsagar registration. Kiman dam? Ekhon apuna 55 aibo. 55. Next, Pulsar 220 ako. Ekhon aibo 180 HF hoy. 2019 model. এখন আহিব আপোনা 79000 মানে 1000 কম 80000 নেক্সট এখন আছে এখন কি বাইক এখন আছে ইনটুডার সুজুকি হ্যাঁ 2019 হয় আচ্ছা আপোনা এখন আহিব আপোনা 80 আহিব 80 নেক্সট এখন আছে আপোনার আপাসি আরটিআর 180 cc 180 cc প্রাইস কি মানে এখন এখন আহিব আপোনা 70 লাখ নেক্সট আর এখন আছে আপাসি নিউ লুক্সর এখন 2019 হয় এখন আহিব আপোনা 75 80000 এখন আছে হিরো এক্সট্রিম আর এখন এফজেড নিউ ভার্সন তো এখিনি আছে বাইক ডিটেলস আপনার লড়াটা যদি বেশি আমনি করেছে তাহলে বিজি মোটরসলে আহক লক্ষিমপুর পহমরা এখন স্কুটি বা এখন বাইক লৈ যাও আর বাইকর যে মানে ভিডিও নবনাও কারণ এটাই খুব স্পিডত বাইক চলায় তো এখানে নবনাও বা যি কি নহক আজ লাহে লাহে চলাব বাইক এখন ইয়ার লৈ যাও আর দাদার আপনাদের কন্টেক্ট করক স্ক্রিনত নাম্বার তো আছে আর এইটো আছে একটা সরু ভিডিও যদি ভিডিওটা চাই ভাল পালে লাইক কমেন্ট শেয়ার করে দিব নতুন একটা ভিডিওলে পুনরায় শর্মা লগ পাম আজিলে আহ জয় আহম ধন্যবাদ।